পাকিস্তানৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব অহা ফেব্ৰুৱাৰীৰ 8 তাৰিখে মাজত মাত্ৰ 10টা দিন আৰু 10 দিন থাকোতে ইমৰান খানক 10 বছৰৰ হস্তম কাৰাদণ্ড বিহিলে পাকিস্তানৰ এখন নিম্ন দল কেৱল ইমৰান খানেই নহয় তেওঁ প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ত যিগৰাকী বিদেশ মন্ত্ৰী আছিলে এছ এম কুৰেশ্বি তেওঁকো 10 বছৰৰ হস্তম কাৰাদণ্ড বিহিছে পাকিস্তানৰ এখন নিম্ন দলে আদালতৰ যেতিয়া শুনানি চলি আছিল সেই শুনানি প্ৰক্ৰিয়াত শাৰীৰিকভাৱে এই দুইগৰাকী ব্যক্তি উপস্থিত নাছিলে বা তেওঁলোকক উপস্থিত থাকিবলৈ দিয়া হোৱা নাছিল বৰঞ্চ তেওঁলোকে জেলৰ পৰাই এই শুনানিত অংশগ্ৰহণ কৰিছিল ভাৰ্চুৱেলি পাকিস্তানৰ প্ৰধানমন্ত্ৰী প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এটা নহয় দুটা নহয় 150টা গোচৰ ইতিমধ্যে পাকিস্তানৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন আদালতত চলি আছে আজি কিছু মাহৰ আগতে এটা বিশেষ গোচৰত তেওঁক দোষী সাব্যস্ত কৰা হৈছিল আৰু আন এটা গোচৰত দ্বিতীয়বাৰৰ বাবে তেওঁক দোষী সাব্যস্ত কৰা হৈছে এতিয়া প্ৰশ্নটো হয় তেওঁৰ বিৰুদ্ধে থকা মূল মূল গোচৰ কেইটা কি আজিৰ দিনটোত পাকিস্তানৰ যিখন নিম্ন আদালতে ইমৰান খানক দোষী সাব্যস্ত কৰিলে গোচৰটো আছিলে ইমৰান খানে গোপন তথ্য ৰাজহুৱা কৰিছিল এতিয়া গোপন তথ্য কি আছিলে ইমৰান খান যেতিয়া তেওঁ আঁতৰিলে প্ৰধানমন্ত্ৰী পদৰ পৰা তেওঁ আঁতৰিলে তেওঁ নিজৰ সংখ্যাগৰিষ্ঠতা জাতীয় নেশ্যনেল এছেম্বলিত প্ৰমাণ কৰিব নোৱাৰাৰ পিছত প্ৰধানমন্ত্ৰী পদবীৰ পৰা তেওঁ আঁতৰিবলগীয়া হ'ল আঁতৰাৰ পিছতে ৰাজহুৱাকৈ তেওঁ কৈছিলে তেওঁৰ যি চৰকাৰখনৰ পতন ঘটিলে এই পতনৰ আঁৰত জড়িত হৈ আছিল মাৰ্কিন যুক্তৰাষ্ট্ৰ এই কথা কেনেকৈ গম পালে ইয়াৰ বিশ্লেষণ আগবঢ়াই ইমৰান খানে ক'লে তেওঁৰ কাৰ্যকালত ৱাশ্বিংটন DC-ত পাকিস্তানৰ যিগৰাকী উচ্চ আয়ুক্ত আছিলে তেওঁ এক কেবুল প্ৰেৰণ কৰিছিল ডেচপাচ কৰিছিল এটা বাৰ্তা প্ৰেৰণ কৰিছিল যিটো বাৰ্তাত অৰ্থাৎ ইছলামাবাদলৈ এটা বাৰ্তা প্ৰেৰণ কৰিছিল যিটো বাৰ্তাত তেওঁ উল্লেখ কৰিছিলে মাৰ্কিন যুক্তৰাষ্ট্ৰই ষড়যন্ত্ৰত লিপ্ত হৈছে পাকিস্তান আৰ্মীৰ সৈতে আৰু ষড়যন্ত্ৰটো হৈছে পাকিস্তানৰ চৰকাৰখনৰ পতন ঘটোৱা অৰ্থাৎ ইমৰান খানক অপসাৰণ কৰা ইমৰান খানক প্ৰধানমন্ত্ৰীৰ পদৰ পৰা আঁতৰোৱা এই কথা তেওঁ ৰাজহুৱাকৈ কৈছিলে যিহেতু বিদেশৰ পৰা উচ্চ আয়ুক্ত এগৰাকীয়ে দেশলৈ প্ৰেৰণ কৰা বাৰ্তা গোপনীয় ক্লাছিফাইড মেটেৰিয়েল আৰু সেইবোৰ ডিক্লাছিফাই কৰা হয় 40-50 বছৰৰ পিছত গতিকে তেনেধৰণৰ ক্লাছিফাইড মেটেৰিয়েল তেওঁ ৰাজহুৱা কৰাৰ গোচৰত তেওঁৰ বিৰুদ্ধে অভিযোগত তেওঁৰ বিৰুদ্ধে গোচৰ তৰা হৈছিলে ইয়াৰ শুনানি গ্ৰহণ কৰা হৈছিল বিগত সময়ত আজি কিছুমাহৰ আগতে এই একেটা গোচৰতে তেওঁক দোষী সাব্যস্ত কৰা হৈছিল কিন্তু ইছলামাবাদ উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপত শুনানি প্ৰক্ৰিয়া নস্যাত কৰা হৈছিল উচ্চ ন্যায়ালয়ে নস্যাত কৰিছিল কাৰণ শুনানি প্ৰক্ৰিয়াত যিহেতু অভিযুক্ত উপস্থিত নাছিলে ইছলামাবাদ হাইকোৰ্টে সেই শুনানি প্ৰক্ৰিয়াক নস্যাত কৰি পুনৰ শুনানি আৰম্ভ কৰিবলৈ কৈছিল পুনৰ শুনানি আৰম্ভ কৰা হ'ল এইবাৰো কিন্তু কোৰ্টত নিম্ন আদালতত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী সুশৰীৰে উপস্থিত থাকিব নোৱাৰিলে তেওঁৰ অনুপস্থিতিতে ৰায় দিয়া হ'ল তেওঁক পুনৰ দহ বছৰৰ হস্তম কাৰাদণ্ড বিহা হ'ল ইয়াৰ আগতে মন কৰিব যে 8 ফেব্ৰুৱাৰী নিৰ্বাচন এই নিৰ্বাচনত পাকিস্তানৰ প্ৰধানমন্ত্ৰীগৰাকীক নিষিদ্ধ কৰা হৈছে তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰিব কিয় নোৱাৰিব আন এক যি মূল গোচৰ তেওঁৰ বিৰুদ্ধে সেয়া হৈছে দুৰ্নীতিৰ গোচৰ পাকিস্তানৰ তেওঁ প্ৰধানমন্ত্ৰী হৈ থকাৰ কালচোৱাত তেওঁ বিদেশৰ পৰা যি যি উপহাৰ লাভ কৰিছিল সেই উপহাৰসমূহ তেওঁ নিলাম কৰিছিল এই অভিযোগ তেওঁৰ বিৰুদ্ধে বিভিন্ন কষ্টলি তেওঁ গিফ্ট তেওঁ পাইছিলে তাৰে এটা অন্যতম গিফ্ট আছিলে এটা ঘড়ী ৰোলেক্সৰ এটা ঘড়ী তেওঁ এগৰাকী বিদেশী ৰাষ্ট্ৰৰ মুৰব্বীৰ পৰা পাইছিলে UAEৰ মুৰব্বীৰ পৰা সেই তেওঁ উপহাৰ পাইছিলে সেই উপহাৰ তেওঁ নিয়মমতে পাকিস্তানৰ নিয়মমতে সেই উপহাৰ তেওঁ জমা কৰিব লাগিছিল টোছাখানা পৰিচালিত কৰে পাকিস্তানৰ বিদেশ মন্ত্ৰণালয় টোছাখানাত জমা কৰাৰ পিছত সেই যি গিফ্ট সেই উপহাৰৰ মূল্য নিৰ্ধাৰণ কৰা হয় আৰু সেই মূল্যৰ 20% ধন দি সেই উপহাৰ ইমৰান খানে লৈ যাব পাৰিলে হয় নিয়মমাফিক বিগত যিসমূহ প্ৰধানমন্ত্ৰী বিগত সময়ত প্ৰাক্তন পাকিস্তানৰ প্ৰধানমন্ত্ৰীসমূহে সেইধৰণে বহু মূল্যৱান গিফ্ট হস্তগত কৰিছে বা নিজৰ লগত ৰাখিছে ইমৰান খানে সেই কাম নকৰি সেই গিফ্টসমূহ নিলামত দিলে আৰু যিজন ব্যক্তিয়ে ইমৰান খানৰ পৰা সেই গিফ্টসমূহ ক্ৰয় কৰিছিল সেইজন ব্যক্তি আছিলে সেই UAE মুৰব্বীজনৰ ঘনিষ্ঠ যিগৰাকীয়ে ইমৰান খানক সেই উপহাৰ দিছিলে সেই ক্ৰয় কৰা ব্যক্তিজনৰ হাতত তেওঁ দিয়া ঘড়ীটো দেখি তেওঁ
আচৰিত হৈছিলে তেওঁ অবগত কৰিছিল এই গিফটো মই ইমৰান খানক দিছিলোঁ আপোনাৰ হাতলৈ কেনেকৈ আহিলে আৰু তেতিয়া সেই ব্যক্তিজনে UAEৰ ইউনাইটেড আৰব এমিৰেটছৰ মুৰব্বীজনক সকলো কথা বৰ্ণনা কৰিলে আৰু তেতিয়াই পেণ্ডোৰাস বক্স জুলুঙাৰ মেকুৰী ওলাই পৰিলে ইমৰান খানৰ এই দুৰ্নীতিৰ অভিযোগ তেতিয়াই ৰাজহুৱা হ'ল মধ্যপ্ৰাচ্যৰ সকলো বাতৰি কাকতত এই খবৰ ওলালে ইমৰান খান কাৰ্যকালত থাকোঁতে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱা নাছিলে তেওঁ যেতিয়াই তেওঁ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব নোৱাৰিলে তেওঁক প্ৰধানমন্ত্ৰীৰ পদবীৰ পৰা আঁতৰোৱা হ'ল পি এম এল নৱাজ আৰু পি পি পিয়ে যুটীয়াকৈ চৰকাৰ গঠন কৰিলে তেওঁক যেতিয়া আঁতৰোৱা হ'ল তেতিয়া তেওঁৰ বিৰুদ্ধে এইবোৰ গোচৰ ৰুজু হ'ল আৰু সেই গোচৰটোতো তেওঁক দোষী সাব্যস্ত কৰি তিনি বছৰৰ জেল বিহা হ'ল আৰু তেওঁক দোষী সাব্যস্ত হোৱাৰ পিছতে পাকিস্তান ইলেকশ্যন কমিশ্যনে বা ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে তেওঁক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পৰা হ'ব তেওঁক নিষিদ্ধ কৰিলে নিৰ্বাচনী প্ৰক্ৰিয়াত তেওঁ অংশগ্ৰহণ কৰা অনুমতি প্ৰদান নকৰিলে বা তেওঁক বেন কৰা হ'ল নিষিদ্ধ কৰা হ'ল গতিকে অনাগত নিৰ্বাচনত ইমৰান খানে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব নোৱাৰিব আৰু বৰ্তমান নিৰ্বাচনৰ বতৰ পাকিস্তানত কিন্তু নিৰ্বাচনী যিসমূহ সভা সমাৰোহ সেই সভা সমাৰোহত পাকিস্তানৰ ইমৰান খানৰ যিটো ৰাজনৈতিক দল পি টি আই পাকিস্তান তেহৰিক ইনচাফ সেই দলটো কিন্তু যথেষ্ট সক্ৰিয় হোৱা পৰিলক্ষিত হোৱা নাই বৰঞ্চ এই দলটোৱে ভাৰ্চুৱেলি ইণ্টাৰনেটৰ মাধ্যমেৰে নিৰ্বাচনী প্ৰচাৰসমূহ কৰা পৰিলক্ষিত হৈছে আৰু দলটোৱে অভিযোগ কৰিছে যিহেতু ইণ্টাৰনেটৰ মাধ্যমেৰে পি টি আইয়ে প্ৰচাৰ অভিযানত নামিছে বিভিন্ন স্থানত য'তেই প্ৰচাৰ অভিযানত পি টি আই নামে সেই স্থানতে ইণ্টাৰনেট বন্ধ কৰি দিয়া হয় বা ব্লেক আউট কৰা হয় বুলি দলটোৱে অভিযোগ কৰিছে এতিয়া যিহেতু 8 ফেব্ৰুৱাৰীত নিৰ্বাচন আৰু যিহেতু ইমৰান খান যদিও 2018 চনত শাসন তেওঁ গাদীলৈ আহিছিল গাদী দখল কৰিছিল প্ৰধানমন্ত্ৰী হৈছিলে সেই সময়ত কিন্তু পাকিস্তানৰ সেনাবাহিনীৰ সমৰ্থন আছিলে ইমৰান খানৰ সু সম্পৰ্ক আছিল পাকিস্তান সেনাবাহিনীৰ সৈতে কিন্তু কালক্ৰমত যেতিয়া দিন বাগৰি গ'ল বিভিন্ন কাৰণত পাকিস্তানৰ সেনাবাহিনীৰ সৈতে যি সম্বন্ধ সেই সম্বন্ধত তিক্ততা বৃদ্ধি পালে আৰু পাকিস্তানৰ সেনাবাহিনীৰ বিভিন্নজনে ক'ব বিচাৰে শ্ৰুতলিপিতে ইমৰান খানক আঁতৰোৱা হ'ল আৰু নৱাজ শ্বৰীফ যিগৰাকী একাধিকবাৰ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ আছিলে তেওঁক বিগত সময়ত পাকিস্তানৰ পৰা আঁতৰাই পঠোৱা হৈছিলে তেওঁ লণ্ডনত বহু সময় আত্মগোপন কৰি থাকিবলগীয়া হৈছিল কিন্তু এনেধৰণে পথ পৰিৱৰ্তন হ'ল নৱাজ শ্বৰীফৰ এতিয়া সু সম্পৰ্ক গঢ়ি উঠিলে পাকিস্তানৰ সেনাৰ সৈতে তেওঁক ঘূৰাই অনা হ'ল আৰু অন্যতম দাবীদাৰ প্ৰধানমন্ত্ৰীৰ এইবাৰ অন্যতম দাবীদাৰ এইবাৰ নৱাজ শ্বৰীফ পাকিস্তান আৰ্মীৰ সহযোগত তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ পাকিস্তানত পথ প্ৰশস্ত হৈছে আৰু ইমৰান খানক আঁতৰাবলৈ দেখা গ'ল দুটা প্ৰধান বিৰোধী দল যি দুটা দলে ইটোৱে আনটো দলক বিভিন্ন সময়ত প্ৰতিদ্বন্দ্বিতা কৰিছিল যিটো দুটা দল ৰাজনৈতিকভাৱে পাকিস্তানত অহিনকুল আছিলে পি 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 অৰ্থাৎ বেনাজীৰ ভুট্টোৰ পি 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 বা বিলাৱল ভুট্টোৰ পি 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 আৰু নৱাজ শ্বৰীফৰ পি এম এল এই দুটা দলে একেলগ হৈ ইমৰান খানক আঁতৰালে কিন্তু এইবাৰ নিৰ্বাচনত এটা দলে আনটো দলক প্ৰতিদ্বন্দ্বিতা আগবঢ়াব গতিকে কিন্তু নৱাজ শ্বৰীফ শক্তিশালী ৰূপত নৱাজ শ্বৰীফৰ আত্মপ্ৰকাশ ঘটিছে আৰু নৱাজ শ্বৰীফৰ ভাতৃ যেতিয়া ইমৰান খানক আঁতৰোৱা হৈছিল নৱাজ শ্বৰীফৰ ভাতৃ শ্বেহবাজ শ্বৰীফ পূৰ্বতে তেওঁ পাকিস্তানৰ পাঞ্জাৱৰ মুখ্যমন্ত্ৰী আছিলে তেওঁক প্ৰধানমন্ত্ৰীৰ পদটো যচা হৈছিলে কিন্তু পাকিস্তানৰ নিয়ম অনুসাৰে নিৰ্বাচন অনুষ্ঠিত কৰাৰ 90 দিনৰ পূৰ্বে সেই চৰকাৰখন ভংগ হয় গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰখন ভংগ হয় তাৰ ঠাইত এখন কেয়াৰটেকাৰ চৰকাৰ গঠন কৰা হয় আৰু কেয়াৰটেকাৰ চৰকাৰৰ তত্ত্বাৱধানত নিৰ্বাচন অনুষ্ঠিত হয় ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে সেই নিৰ্বাচন অনুষ্ঠিত কৰে ভাৰতৰ ইলেকশ্যন কমিশ্যনতকৈ কিছু অধিক পাৱাৰ ক্ষমতাই পাকিস্তানৰ ইলেকশ্যন কমিশ্যনৰ গতিকে এইবাৰ নিৰ্বাচনত ইমৰান খানৰ পাৰ্টীয়ে দলে কেনে ফলাফল আগবঢ়ায় সেয়া লক্ষণীয় হ'ব কিন্তু আন যি দুটা দল মেইন ষ্ট্ৰীম মূলসুঁতি আন যি দুটা দল পি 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 আৰু পাকিস্তান পি এম এল তেওঁলোকে নিবিচাৰিব ইমৰান খানৰ পি টি আই ভাল প্ৰদৰ্শন কৰক এই অনাগত নিৰ্বাচনত আৰু সেইকাৰণেই পাকিস্তানৰ ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে সেইকাৰণেই ইমৰান খানক সমগ্ৰ প্ৰক্ৰিয়াটোৰ পৰা আঁতৰাই ৰখা হৈছে মন কৰিব এইজনে ইমৰান খানে 1992 চনত পাকিস্তান ক্ৰিকেট দলৰ অধিনায়ক আছিলে আৰু তেওঁৰ নেতৃত্বতে পাকিস্তান দলটোৱে সেইবাৰ যি ৱৰ্ল্ড কাপ ক্ৰিকেটৰ যি বিশ্বকাপ আজৰি আনিবলৈ সক্ষম হৈছিলে কালক্ৰমত তেওঁ পাকিস্তানৰ ৰাজনীতিৰ সৈতে জড়িত হৈ পৰিছিল আৰু আজিৰ তাৰিখত তেওঁ জেলত দিন কটাবলগীয়া হৈছে আজি যোৱা আগষ্ট মাহৰ পৰাই তেওঁ জেলত দিন কটাবলগীয়া হৈছে যদিহে পি টি আই চৰকাৰ দখল কৰিব নোৱাৰে বা অনাগত যি 8 ফেব্ৰুৱাৰী নিৰ্বাচন সেই নিৰ্বাচনত ভাল ফলাফল প্ৰদৰ্শন কৰিব নোৱাৰে তেতিয়াহ'লে অধিক কালৰ কাৰণে ইমৰান খান চাগৈ জেলত থাকিব লাগিব
কিন্তু ভারতবর্ষৰ কাৰণে এখন সুস্থিৰ পাকিস্তান কাম্য যদিহে পাকিস্তানত অস্থিৰতা বৃদ্ধি পায় ভারতবর্ষৰ কাৰণেও সেয়া মূৰৰ কামুৰণি হয় ভবা হৈছিল ইমরান খান এনে এগৰাকী এখন সুস্থিৰ পাকিস্তান দিব পাৰিব কিন্তু সেয়া হৈ নুঠিল ইমরান খানক আঁতৰোৱা হল আৰু বিভিন্ন ধৰণে বিভিন্ন গোচৰ তেওঁৰ বিৰুদ্ধে ৰুজু কৰা হল আজিৰ তাৰিখত তেওঁৰ বিৰুদ্ধে 150টা গোচৰ বিভিন্ন আদালতত শুনানি চলি আছে 150টা গোচৰৰ প্ৰত্যাহ্বান নেওচি পুনৰ কার্যত রাজনৈতিক ক্ষেত্রখনলৈ ইমরান খান ঘুরি আহিব পাৰিবনে নাই এয়া সময় প্রিয় দর্শক এই বাতৰি আজি শিরোনাম দখল কৰিছে সেই কারণে এই বিশ্লেষণ আগবঢ়ালো আপোনালোকেও মন্তব্য কৰিব পাৰিব আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আমাৰ ইউটিউব চ্যানেল আৰু ফেসবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব কেৱল পাকিস্তানৰ বাতৰিয়ে নহয় দেশ বিশ্ব ৰাজ্য জিলাৰ সকলোৰে বা জিলাৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট